হে এভৰিৱান আৰু মই এয়া কচুলতিখিনি বনোৱাৰ পিছতে বনাবলৈ লৈছোঁ মাংস আৰু এয়া মই ধুনীয়াকৈ মাংসখিনি দি দিলোঁ কেৰাহীত আৰু মই ধুনীয়াকৈ ভাজি আছোঁ আপোনালোকে চাই থাকক মই কেনেকৈ মাংস বনাওঁ আৰু মই এতিয়া এয়া নিমখ দি দিলোঁ সোৱাদ অনুসৰি আৰু মই হালধিও দি দিলোঁ মই আগতীয়াকৈ হালধি নিদিওঁ এতিয়া আধা ভাজি হৈ যোৱাৰ পিছতহে মই সদায় হালধি দিওঁ কাৰণ নহ'লে মাংসখিনি জ্বলি যায় আৰু এয়া ধুনীয়াকৈ মাংসখিনি ভালদৰে ভাজি লৈ আলু দি দিম আৰু পানীও দিওঁ কাৰণ মোৰ মাংসৰ জোল খাই ভাল লাগে সেইটো কাৰণে মই মাংস আলু জোল বনাম আৰু এয়া চাই থাকক আপোনালোকে আৰু এয়া মই আলু দি দিলোঁ আৰু বেছি দীঘল নকৰোঁ ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব এয়া মাংস মোৰ হৈ গৈছে অলমষ্ট আৰু মাংস খোৱাহে দেৰি আৰু